ঢকুয়াখানা লৈ পূজা সাবলৈ আহি যদি ঢকুয়াখানা থকা গান্ধী ময়দামৰ পাকখনক যদি এভুমুকি নামারে তেন্তে পূজা সুয়া আপোনাৰ সম্পূৰ্ণ নহয় আমালে মতে বাপকো মাছি গছল এতিয়া মই দেখাম গায়েস আপোনালোকক ঢকুয়াখানা থকা গান্ধী ময়দামৰ পাকখন আমি বজা আইগনা ভিড়ো আৰু এইফালে আপোনালোকে চাও কিমান ইয়াতে রাইজ আহিছে এই আমার ঢকুয়াখানার গান্ধী ময়দামর পার্কখন উপভোগ করবলে আহিছে বহুত আহিছে আর তখনের মনের ভাবও লোবলে মানে চেষ্টা করম গতি আপনাদের ভিডিওটা একবারে শেষলকে চাই থাকিব দে বারো বন্ধুকে লগ পাইছো বন্ধুকে শুনোসন তখেতেনো পূজা চাই কেনেকুয়া মানে পাইছে আর এই পার্কখনের পরিবেশ উপভোগ করিনো কিমান আনন্দ লৈছে মজা লাগছে বহুত ভাল লাগছে হ্যাঁ বহুত ভাল মজা লাগছে অল্প লাউড কুয়া এনেকুৱা হৈছে মানে এইটো মানে পৰিৱেশটো এনেকুৱা ভাল লাগিছে মানে একেবাৰে মানে আমাৰ বহুত ঢকুৱাখানা অঞ্চলটোত মানে বহুত ধুনীয়া সৌন্দৰ্যতা কৰি দিছে হয় হয় এই পাৰ্কখনে আৰু অলপ ডাঙৰ হোৱা হ'লে ভাল লাগিলে হয় বাৰু যি কি নহওক তথাপিও ভাল লাগিছে আৰু খুব ধুনীয়া এইফালে পানী বৈ আছে সেইখিনিও দেখামগৈ ভাইটি দুটাও আছে ভাইটি দুটাৰ পৰা জানিবলৈ বিচাৰিম এইফালে মোৰ ভাইটি হয় ইয়াক লগ পাই থাকোঁ বাৰু নামটো কৈ দিয়া তোমাৰ এতিয়া মোৰ নাম যোগেশ গগৈ যোগেশ গগৈ গগৈ এইফালে চন্দন দাস চন্দন দাস ঠিক আছে মজা লাগিছে পূজা পূজা আৰু এইফালে মোৰ বন্ধু পৰিৱেশ দেই আজি বহুত ভাল লাগিছে বহুত ধুনীয়া লাগিছে এনেকুৱা সুন্দৰ এটা পৰিৱেশ লাগিছে নহয় ঢকুৱাখানা এইফালে ভণ্টী সকলো আছে আমাৰ বাইদেউ আছে এতিয়া পূজা চাবলৈ আহিছে আপোনালোকে হয় নাই বাৰু পূজা দুইটা মণ্ডপে আপোনালোকে গ'ল নে দৰ্শন কৰিলে দৰ্শন কৰিলে ন এতিয়া পাৰ্কৰ পৰিৱেশ উপভোগ কৰিব কেনেকুৱা লাগিছে পৰিৱেশখিনি ভাল লাগিছে ন যা বুলি ক'লেতো জেলেবিলে মনত পৰে হয় নাই খোৱা হৈ গ'ল ঠিক আছে ভণ্টি নামটো কৈ দিয়া তোমাৰ তোমাৰ নামটো কোৱা আপোনাৰ ডাঙৰ ছোৱালী ন নামটো কৈ দিয়া গাইজ মই আপোনালোকক দেখাইছো এই পাৰ্কখনতে থকা খুব সুন্দৰকৈ মানে পানী ওপৰলৈ গৈ থকা পৰিৱেশটো চাওক আপোনালোকে এইফালে কেনেকুৱা লাগিছে পাৰ্কৰ পৰিৱেশখিনি পূজা চাই যদি ভাগৰ লাগিছে তেন্তে এই পাৰ্কত আহিব পাৰে পাৰ্কত আহি এনেকে বহাৰ খুব সুন্দৰ ব্যৱস্থা আছে এই গছজোপা চাওক আপোনালোকে গছজোপাত কিমান ধুনীয়াকৈ মানে লাইট লগাই দিছে এইফালে চাওক আৰু সেই লাইটটো লগাই দিয়াৰ কাৰণে গছজোপা এনেও দেখিবলৈ ধুনীয়া কিন্তু লাইটটো লগাই দিছে আৰু লাইট জ্বলাই দিছে আৰু ৰাতিৰ মানে দেখি বেছিকৈ মানে আকৰ্ষণীয় হৈ পৰিছে মানে বহুত ভাল লাগিছে আচলতে দেখিবলৈ কেনেকুৱা পূজা চাই আছানে চাই আছা নামটো ইয়াত কৈ দিয়া তোমালোকৰ ভাল লাগিব অবিনাশ ৰাজ এইফালে দেখিছো মানে কেইজনীমান ভণ্টি পাৰ্কৰ মানে বেঞ্চ এখনতে ধুনীয়াকৈ বহি আছে এতিয়া ভণ্টি কেইজনী সুধোচোন মানে কেনেকুৱানো মানে আচলতে তেখেতলোকে এই পূজাৰ বতৰত তেখেতলোকৰ মনোভাৱ আচলতে কেনেকুৱা হৈছে আচলতে কেনেকুৱা হ'ব আৰু আপোনালোকে হয়তো ভাবিছে আৰে কি ওলটা পোল্টা কথাবিলাক কৈ আছে আৰে নহয় আচলতে হয় নাই বাৰু জানিবলৈতো মন যায় হয় নাই বাৰু পোনে পোনে এতিয়া তোমালোকে চাই আছা না পূজা দুইটা মণ্ডপ গ'লা এতিয়া পাৰ্কত আহিছা পৰিৱেশটোতো ক'বই নালাগে আৰু হয়নে এমেজিং পূৰা হয়নে ভাল লাগিছে হে মানে ঘূৰি ঘূৰি ভাগৰ লাগি গ'ল নেকি বহি দিছা এতিয়া মানে বহি বহি মানে পৰিৱেশখিনি উপভোগ কৰিছে হয় নিশ্চয় ভাল লাগিছে চাগে হয়নে নামটো কৈ দিবা প্ৰীতি ৱাও নাইচ নেম কৈ দিয়া বিপাশা গগৈ হা বিপাশা গগৈ কিবা ক'বা নেকি অসমবাসীক কৈ দিয়া কিবা কিবা ক'বা নেকি পূজাৰ শুভেচ্ছা থাকে ঠিক আছে এইফালে ক'বা নেকি ভাল লাগিছে ভাল লাগিছে ভালেই লাগিছে এইফালে ভণ্টী এজনী দেখিছোঁ মুখত এটি খুব সুন্দৰ মিচিকীয়া হাঁহি লৈ আছে কিন্তু মাস্কখন পিন্ধি আছে মাস্কখন খুলি দিলেহে ৰাইজে মানে ভালকৈ দেখিব নামটো কোৱাচোন তোমাৰ নমস্কাৰ মোৰ নাম লীনা ৰায় আপোনাৰ
নিহা মাক নেকি? এ আপোনাৰ ছোৱালী সৰুজনী এইফালে লগৰ? ঠিক আছে, দুইটা মণ্ডপ গলা নে? গলা, পূজা প্ৰতিমা দৰ্শন কৰিলা খুব সুন্দৰকৈ, আৰু এতিয়া পাৰ্কৰ পৰিৱেশখিনি উপভোগ কৰি আছা, হয় নাই? কেনে লাগিছে পৰিৱেশখিনি? ঠিক আছে দিয়ক, লগ পাই ভাল লাগিলে দিয়ক। কিবা ক'বা নি অসমবাসী, কিবা কোৱা যদি কৈ দিয়া। আপোনাৰ চেনেলটো ছাবস্ক্রাইব কৰি দিয়া আৰু শেয়াৰ কৰি দিলে হ'ব। স্বাধীন মনেৰে যে আছো আমাৰ আমাৰ এইফালে থকা বাপুজীৰ কাৰণে, হয় নাই বাৰু? আপোনালোকক গাইজ মানে কৈছোৱে যে আমাৰ ঢকুৱাখানাত দুঠাইতে মানে শ্ৰী শ্ৰী দুৰ্গা পূজা উদযাপন কৰা হয়। এঠাই হৈছে আমাৰ ঢকুৱাখানাৰ বেংগলীপট্টি আৰু আনখন হৈছে আমাৰ ঢকুৱাখানাৰ ঠাকুৰবাৰী। এতিয়া মই আছোঁ এই পাৰ্কখনত, আমাৰ ঢকুৱাখানাৰ গান্ধী মৈদামৰ পাৰ্কখনত আছোঁ, আৰু এই পাৰ্কখন আছে গাইজ মানে আমাৰ ঢকুৱাখানাৰ য'ত এতিয়া শ্ৰী শ্ৰী দুৰ্গা পূজা উদযাপন কৰিছে বেংগলীপট্টি নামৰ ঠাইখিনিত, আৰু সেই ঠাইখিনিৰ ওচৰতে আছে আমাৰ ঢকুৱাখানাৰ এই গান্ধী মৈদামৰ পাৰ্কখন। বেংগলীপট্টি পূজা সমিতি, হয়নে? পূজা সমিতিৰ লগত সম্পাদক, স্থায়ী সমিতিৰ সম্পাদক, স্থায়ী সমিতিৰ সম্পাদক মোৰ লগত এতিয়া আছে সুনীল ধৰ। কালিৰ নৱমী দিনা আচলতে বিশেষ কাৰ্যসূচী ৰাখিছে বুলি কোৱা শুনিছোঁ মই। কি কি আছে, কিবা প্ৰতিযোগিতা হ'ব বোলে? আৰতি প্ৰতিযোগিতা আছে, উৰুলি প্ৰতিযোগিতা আছে, মমৰ প্ৰতিযোগিতা আছে, সেইখিনি প্ৰতিযোগিতা আমি ৰাখিছোঁ। এনেকুৱা ধৰণে মানে প্ৰতিযোগিতা এখেতলোকে ৰাখিছে মানে, হ'ব আৰু দেই গাইজ। আৰু এয়া চাওক কি সুন্দৰকৈ মানে ইয়াতে পানী গৈ আছে, আৰু এতিয়া মানে পাৰ্কৰ পৰিৱেশখিনি এতিয়া ৰাইজে উপভোগ কৰে আৰু পূজা চোৱাৰ লগতে, সেইটো কাৰণে বহুত ভাল লাগিছে আচলতে। ঠিক আছে, আপোনালোক দুইজনলৈ দুৰ্গা পূজাৰ বহুত বহুত শুভেচ্ছা থাকিব। থেংক ইউ, থেংক ইউ। এতিয়া মই লগ পাই গ'লোঁ মোৰ বন্ধু, মোৰ নাম পৱন দে, পৱন দে, আৰু এইফালে আছে পৱনৰ ৱাইফ, হয়নে? পৱনৰ ৱাইফ আছে আৰু পৱনৰ এয়া ছোৱালী। তোমাৰ নামটো কৈ দিয়াচোন। সীমাশ্ৰী? সোণাক্ষী দে, ধুনীয়া নাম। আপোনাৰ কেনেকুৱা পূজা চাই আছেনে? এতিয়া পাৰ্কত আহিছে, বঢ়িয়া বঢ়িয়া, ঠিক আছে, লগ পাই ভাল লাগিলে। আজি হৈছে নৱমী, আৰু নৱমীৰ দিনা মানে এতিয়া ঘৰৰ পৰা ওলাই আহিছোঁ গাইজ, চ' নৱমী পূজা চাবলৈ। আৰু এতিয়া মই প্ৰথমে আহিয়ে মানে এতিয়া এই ইয়াতে মানে এখেতৰ দোকানত তামোল এখন খাই ল'ম এতিয়া, খোৱাবা নাই এতিয়া তামোল? প্ৰথমে তামোল এখন খাই লওঁ, তাৰপাছত দেখা যাওঁ ক'ৰ পানী কলৈ যায়, হয় নাই? দৌৰাকৈ তামোলটো খাই ল'লোঁ, এতিয়া যাম। তামোলখন খাই লওঁ দেই গাইজ, নহ'লে মানে তামোলখন খাই থাকিলে মানে কথা ক'বলৈ মানে দিগদাৰী মানে দেই। কেনেকুৱা হৈছে তোমাৰ হৈছে? মজা মজা, আজি কেনেকুৱা? হয় নেকি? ঠিকে আছে, ভাল লাগিছে, বিক্ৰী হৈছে। এতিয়া গোটেইকেইজনে মানে পূজা চাবলৈ আহিলে আৰু, আজি নৱমী পূজা। এইজন মানে পুৰা জমনি, এইজন জমনি হয়। বাৰু ঠিক আছে, লগ পাই ভাল লাগিলে। এতিয়া তোমালোকে পূজা চাবলৈ আহিলা, এয়া পাপা নি কৈ দিয়া নামটো, কৈ দিয়া। নামটো কৈ দিয়া। গোলাপ দাস, মইনা দাস, এইজনক বাৰু আগৰ এটা ভিডিঅ'ত আপোনালোকে দেখিছে, হলেও মানে আকৌ যিসকলে নতুনকৈ আহি চাই আছে নামটো কৈ দিয়া তোমাৰ। নামটো মোৰ অনুজ কুমাৰ দাস। এইফালে নমস্কাৰ, মোৰ নাম ভৱেশ দাস। এইফালে লীলা দাস। এইফালে নমস্কাৰ। সস্তাত দি আছা নি, মাতি আছা যে, সস্তাত দি আছা? কিমান, 1 কেজি ল'লে 2 কেজি ফ্ৰী দি আছা নেকি? জেলেপি কিমান ল'লে? 100 টকা। নল'লে কেইশ টকা?
এবেলা এটো কি গাজা নেকি গাজা অ এটো গাজা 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 এটো কি এটা কিমান এটো 10 টাকা হ্যাঁ বিক্রি হইছে না হ্যাঁ ধামাকা পুরা বাজার হই আছে ভাল বিক্রি হই আছে ভাল হই আছে ঠিক আছে ঠিক আছে ঠিক আছে ইয়া পার্কত যাওছি মানে ও মুখ মানে খাব কৈছিল এতিয়া হলো না ইহতে মুখ খাব মানে অ মানে কথা কব মানে অলপ এনার্জি কমি যায় নহয় না এনার্জি দিব এতিয়া মোক ভাই দিয়াতে মানে ভাল লাগিলে দে এনেকুৱাই হব লাগে থ্যাংক ইউ আইটি দুটাই মানে জুস খাবলৈ মাতিছিলে ওআরএস মানে এটা কিনি দিলে খাই এতিয়া এনার্জি আহি গল আকৌ বকিম এতিয়া আরে ইমালে আকৌ লগ পাই গলো মোৰ ঋতু আস্থা মানে পঙ্কজ ইহতে দুটাই মানে মুখ এৰি থৈ এহেতি বেলেগ জুস খাই আহিলে समझ रहे हो आप समझ रहे हो एनाजरी कैसा लगा मेरा मजा एनाजरी ठीक है इतना गैस मैंने देखा है सुधे पागो नहीं सु बिखेर को बिखेर मैंने किया रो याद है इतना उजा स्वार पसंद मैंने ये पार्क करना रहे टाइम पास हुआ एक ओपी सेल्फी उठी बो ये पानी की नहीं उस रो मैंने बढ़िया আৰু এই কিউট কোন মানুহজনী চাপ না কি ফটো মাৰিবলৈ কি পজ দিছে ধুনীয়া লাগিছে কিন্তু ব্যস্ত মানে ফটো মাৰিব লাগে যদি হাঁহি দে এইফালে বোলে ঋতুৰাজৰ বন্ধু বোলে ঋতুৰাজৰ কি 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 হৈ গ'ল ই শকত হৈ গ'ল বুলি বন্ধু বোলে কি শকত হৈ গ'ল নে কি শকত হৈ গ'ল নে কি শকত হৈ গ'ল আগতে আৰতি কৰিব এইটো মণ্ডপ হৈছে গাইজ মানে আমাৰ ঢকুৱাখনাৰ ঠাকুৰবাৰী মণ্ডপ আৰু এটা মণ্ডপ আছে মানে ঢকুৱাখনাৰ বেংগলী পট্টি পূজা মণ্ডপ এতিয়া তাতে যাম
আছে কিন্তু দেই মানিব লাগিব কিন্তু পারিছ বড়িয়া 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 ভাল লাগিছে বড়িয়া নে ধরনে মানে তেখেতে নৃত্য কৰি আছিল আপোনালোকে নিশ্চয় দেখিছে আৰু এইজনে কৰি আছিল আপোনাৰ নামটো কওকচোন মোৰ নাম এছ এছ অমিয় মজুমদার গড়িয়া মা আপোনালোকে নাকো দেই লাগিও আছে এতিয়া মই এটো বছৰ মানে কৰিম বুলি মানে বহুত বছৰ মানে আখা কৰি আছো এটো আপোনালোকে এটো যে পূজা ধুনা পাতি মুৰত লৈ বা হাতে ঘূৰা এটো এটা নিয়ম ন এটো নিয়মে প্ৰত্যেক বছৰে কৰা হয় প্ৰত্যেক বছৰে মানে তাৰ পাছতে নে কে মই আহিলে কথা এই ভাইটিক লগ পালো কি নাম আতি মানচল সিন্টু দে সিন্টু দে সিন্ধু দে লগ পাই ভাল লাগিল দেই ভিডিও চাই থাকে বোলে আপোনালোকেও চাব সদায় চাওঁ সদায় লাইক কৰোঁ সদায় সাবস্ক্রাইব কৰোঁ দাদাক আগুৱাই নিব এজন আমাৰ ঢকুৱাখানাৰ ভৱিষ্যত হয় তেনেকুৱা ডিম্পু বৰুৱা আছিলে অসমৰ কাৰণে আমাৰ ঢকুৱাখানাৰ ভৱিষ্যত এজনক বনাব দেই ঋতুৰাজ বৰুৱা বুলি চেনেলটো আছে পাই যাব আৰু মনোজক সদায় ছাপোৰ্ট কৰিব মনোজ মানে মনোজ পৰাই মই ভিডিঅ' চিডিঅ' বনাবলৈ শিকিছোঁ মানে ইয়ে মোক ঠিক আছে গাইজ আজিৰ ভিডিঅ'টো কেনেকুৱা লাগিলে আপোনালোকে কমেন্ট কৰি জনাব ভাল লাগিলে লাইক কৰি শ্বেয়াৰ কৰি দিব আৰু এতিয়ালৈকে যদি মনোজ চুটিয়া ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু মই আপোনালোকৰ বাবে সদায় সদায় ভিডিঅ' বনাই আছোঁ দেই গাইজ।